শৰতৰ আগমনৰ লগে লগে শাৰদীয় খবৰে দিছে নতুন আশা, নতুন প্ৰত্যাশা। এয়া যে ঋতুৰাণী শৰত, প্ৰাঞ্চঞ্চল শৰত। নিয়ৰৰ আৱৰণ ফালি এই ধাৰালৈ নামিব দুৰ্গা মা। কেলেণ্ডাৰত এটা এটাকৈ দিন আগবাঢ়িছে, দুৰ্গোৎসৱ কাষ চাপিছে। এই সময়ছোৱাত ৰাজ্যৰ মৃৎশিল্পীসকলৰ মাজত ভীষণ ব্যস্ততা। পূৰ্ণগতিত চলিছে মূৰ্তি নিৰ্মাণৰ কাম। এইদৰে ৰাজ্যৰ প্ৰতিজন মৃন্ময় শিল্পী ব্যস্ত হৈ পৰিছে। সুদীৰ্ঘ 33টা বছৰেই টিহুৰ এইগৰাকী মৃন্ময় শিল্পীয়ে নামনি অসমৰ বিভিন্ন প্ৰান্তৰ পূজাৰ সু উচ্চ মূৰ্তি নিৰ্মাণ কৰি আহিছে। শাৰদীয় সময়ত এইসকল মৃন্ময় শিল্পীৰ হাতৰ পৰশতেই প্ৰাণ পাই উঠে দুৰ্গা মাই। টিহুৰ সঞ্জয় দত্তই পৰিয়ালৰ বৃত্তিটোকেই আপোন কৰি লৈ 90ৰ দশকৰ পৰাই মূৰ্তি নিৰ্মাণৰ কামত জড়িত হৈ আছে। নামনি অসমত বিভিন্ন পূজা মণ্ডপৰ পৰা অৰ্ডাৰ লাভ কৰি আহিছে দত্তই। মোৰ নাম সঞ্জয় দত্ত, কিন্তু মই 90ৰ পৰা আৰম্ভ কৰিছোঁ। দুমাহমান হ'ল, দুমাহ হ'ল। আৰু আমাৰ টিহু, বৰমা, মুৰমেলা, কদমতল, ৰাঙাফালি, ডুমনি মানে চৰকাৰে আমাৰ দেখি অলপ চাব লাগিছিল, মানে আমাৰ দেখি চোৱাই নাই চবৰে, মানে এই শিল্পীবিলাকৰ দিশে অলপমান হেৰি কৰি দিয়া ভাল আছে। মোৰ খুৰা আছে, খুৰা ঢুকাল এতিয়া হেৰি কৰি আপুনি কৰি আছে, মানে মানে হায়েষ্ট 65 ফুট আপোনাৰ টিহু ৰাৱণ আছিল, টিহু ৰাৱণ 65 ফুট কৰি আছে। এতিয়া মই ঘৰ নকৰোঁ, নকৰোঁ মানে বহুত ডাঙৰ আছে, ৰাৱণ ডাঙৰ, সেইকাৰণে ৰাৱণ ডাঙৰ। এইবাৰো নলবাৰীৰ লগতে দাঁতি কাষৰীয়া জিলাসমূহৰ পৰা মূৰ্তিৰ অৰ্ডাৰ লাভ কৰিছে দত্তই। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।